নমস্কাৰ প্ৰতিপল হোম কিচেনৰ অন্য এটা এপিছডলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ডাল ফ্ৰাই ৰেচিপি। তেতিয়াহ'লে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। যিহেতু ডাল ফ্ৰাই বনোৱা হৈছে, গতিকে ইয়াতে মুখ্য উপাদান বুলি ক'লে দাইল বুলি ক'লে আমি দুবিধ দাইল লৈছোঁ। এবিধ হৈছে মুগৰ দাইল আৰু আনবিধ হৈছে মচুৰ দাইল। ইয়াতে ৰহৰ দাইল বা বুটৰ দাইল লোৱা হোৱা নাই। মুগৰ দাইলৰ পৰিমাণ হিচাপত ক'ব গ'লে এখন ডাঙৰ চামুচেৰে 3 চামুচ লৈছোঁ আৰু মচুৰ দাইলৰ পৰিমাণ সেই একেখন চামুচেৰে 1.5 চামুচ লৈছোঁ। এতিয়া পানীৰে ভালদৰে ধুই লৈছোঁ আৰু ধুই লোৱাৰ পিছত প্ৰায় 5-10 মিনিট সময় পৰিষ্কাৰ পানীত আমি তিয়াই থৈছোঁ। যিহেতু ইয়াতে মুগৰ আৰু মচুৰ দাইল, গতিকে বহুত বেছি টাইমো আমি পানীত তিয়াই থোৱা নাই। এতিয়া এই দাইলখিনি কুকাৰত বইল হ'বলৈ দিছোঁ। আনফালে আমি অন্যান্য উপাদানখিনিও যোগাৰ কৰি লৈছোঁ। উপাদান বুলি ক'লে নানান উপাদানসমূহ হৈছে পিঁয়াজ। পিঁয়াজ আমি ইয়াতে মিডিয়াম চাইজৰ 3টা পিঁয়াজ লৈছোঁ আৰু এই পিঁয়াজখিনি এনেধৰণেৰে আমি কাটি লৈছোঁ। খুব মিহিকৈ কটা নাই, ৰেণ্ডমলি কাটি লৈছোঁ। আৰু লগতে লৈছোঁ বিলাহী। বিলাহীৰ পৰিমাণ 2টা লৈছোঁ আৰু সেই বিলাহীকেইটাও মিডিয়াম চাইজৰে বিলাহী লৈছোঁ। আৰু পিঁয়াজ যেনেধৰণে কাটিছিলোঁ ৰেণ্ডমলি ঠিক তেনেধৰণেৰে এই বিলাহীখিনিও কাটি লৈছোঁ। আৰু লগতে একেলগতে আমি আদা নহৰুখিনিও যোগাৰ কৰি লৈছোঁ। ইতিমধ্যে আমাৰ বিলাহীখিনি কটা হৈয়ে গৈছে। 2টা বিলাহী লৈছিলোঁ। এতিয়া এটা কেৰাহী বাৰ্ণাৰত উঠাই দিছোঁ আৰু লগতে সৰিয়হ তেল দিছোঁ। এতিয়া তেলখিনি গৰম হৈ আহিছে। যেতিয়া গৰম হৈ আহিছে তেতিয়া আমি পোনপ্ৰথমতে পিঁয়াজখিনি দিছোঁ। এতিয়া পিঁয়াজখিনি কিছু সময়ৰ বাবে আমি ভাজি আছোঁ। অলপ অলপকৈ সি ৰঙচুৱা হ'বলৈ আৰম্ভ কৰিছে আৰু তেতিয়া ইয়াতে দিছোঁ আদা নহৰু পেষ্ট। আদা নহৰু পেষ্ট বুলি ক'লে এখন সৰু চামুচেৰে 1 চামুচ দিয়া হৈছে ইয়াতে, পৰিমাণ হিচাপত যদি ক'ব যাওঁ। এতিয়া পুনৰাই হাতেৰে লৰাই দিছোঁ আৰু লগতে দিছোঁ ইয়াতে নৰসিংহ পাত। এই নৰসিংহ পাতকেইটা আজি আমাৰ ঘৰৰ এই গাৰ্ডেনখনতে পাইছিলোঁ, খুব কোমল পাত। এই পাতকেইটাও দি দিছোঁ আৰু ইয়াৰ পিছতে দিছোঁ কচুৰি মেথি। কচুৰি মেথি এখন সৰু চামুচেৰে 1 চামুচ দিছোঁ। এতিয়া পুনৰাই ভাজি আছোঁ। কিছু সময়ৰ পিছত যেতিয়া ভজা হৈছে, ইয়াতে যিখিনি আমি বিলাহী কাটি থৈছিলোঁ, বিলাহী বুলি ক'লে আমি 2টা বিলাহী ব্যৱহাৰ কৰিছিলোঁ। এই বিলাহীখিনি এতিয়া ইয়াতে দি দিছোঁ আৰু পুনৰাই লৰাই আছোঁ হাতেৰে। কিছু সময় লৰোৱাৰ পিছত এতিয়া ঢাকনেৰে ঢাকি থৈ দিছোঁ। প্ৰায় 5-10 মিনিট সময় আমি জুইত ৰাখিছোঁ এইখিনি, আৰু জুইৰ ভলিউমটো এইখিনি সময়ত আমি খুব কম ভলিউমত ৰাখিছোঁ। এতিয়া এই বিলাহীখিনি আধা ভজা হৈছে আৰু তেতিয়াই যিখিনি আমি দাইল বইল কৰিছিলোঁ সেই বইল হৈও গৈছে। দাইলখিনি এতিয়া বইল হোৱা দাইলখিনি ইয়াতে দি দিছোঁ। এতিয়া আমাৰ দাইলৰ পৰিমাণ যদি আমি টোটেল হিচাপত ক'ব যাওঁ, আমাৰ আছিলে 3 চামুচ, এখন ডাঙৰ চামুচেৰে আছিলে 3 চামুচ মুগৰ দাইল আৰু 1.5 চামুচ মচুৰ দাইল। গতিকে দাইলৰ মুঠ পৰিমাণ হৈছে আমাৰ 4.5 চামুচ এখন ডাঙৰ চামুচেৰে। এতিয়া ইয়াতে পানী দিছোঁ আন্দাজ অনুযায়ী আৰু লগতে হালধি পাউডাৰ দিছোঁ। হালধি পাউডাৰ আপোনালোকে নিজৰ আন্দাজমতে ব্যৱহাৰ কৰিব। কিছুমান হালধিৰ অলপমান গুণটো অলপ বেছিকৈ থাকে আৰু কিছুমান অলপমান কমকৈ থাকে। তাৰপিছতে আন্দাজ অনুযায়ী নিমখ দিছোঁ। নিমখ ইয়াতে ৰকচৰ ব্যৱহাৰ কৰা হৈছে। আপোনালোকে ঘৰত যি নিমখে থাকে সেই নিমখে ব্যৱহাৰ কৰিব পাৰে। এতিয়া উতলিবলৈ দিছোঁ। সদায় দাইলখন একেধৰণে খোৱাতকৈ যদি অলপ বেলেগকৈ খাওঁ তেতিয়াহ'লে আমাৰ খায়ো বৰ ভাল লাগে, নহয় জানো? এতিয়া ইয়াতে দিছোঁ ধনিয়া পাত। ইয়াতে আমি ধনিয়া পাত ব্যৱহাৰ কৰিছোঁ, লগতে ব্যৱহাৰ কৰিছোঁ কচুৰি মেথি আৰু নৰসিংহ পাত। এই 3টা উপাদানে যদি সমান সমান হিচাপত আমি ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে তাৰ সোৱাদটো দুগুণে বাঢ়ি যায়। আৰু অৱশেষত আমি ইয়াতে দিছোঁ বাটাৰ। বাটাৰ পৰিমাণ হিচাপত যদি ক'ব যাওঁ 1 চামুচ ব্যৱহাৰ কৰিছোঁ এখন চামুচেৰে। আমাৰ ইতিমধ্যে দাইলখন হৈয়ে গৈছে। এতিয়া আন এটা পাত্ৰত আমি লৈ লৈছোঁ। সঁচাই দেখিবলৈ বৰ সুন্দৰ হৈছে। যেনেকৈ আমি ৰেষ্টুৰেণ্টৰ দাইলখন খাবলৈ অলপমান হ'লেও বেলেগ হয়, ঠিক তেনেকুৱাই হৈছে। এয়া হৈছে আজিৰ ৰেচিপি। ৰেচিপিটো চাই কেনেকুৱা পালে জনাব। যদি ভাল পায় তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব। লগতে ছাবস্ক্ৰাইবো কৰিব। ইয়াৰ পিছৰটো এপিছডত অন্য এটা ৰেচিপি লৈ আপোনালোকৰ মাজত পুনৰ উপস্থিত হ'ম। আজিলৈ আহিছোঁ। ধন্যবাদ।